Rajor, Madrasa, Homohot, Kiswan, Porizonio, Niti, Nidekona, Arup Korabihot, Alusonar, Babe, Azi, Aroki, Honsala, Porta, Basco, Juti, Mohontra, Tokota, Ohom, Islamic Buddhism, Posted, Tekon Guru, Topuna, Boitokonos, Titohoi, Boitokor Antor, Aroki, Honsala, Porta, Guraki, Hangbadi, Garagot Koi, Jerajor, Oti, Com Hong Kok, Satro, Satri, Hikadan Kora, Pry Hong Kok, Madrasa, Oti Hun Kalebon, Tokoridia Hobo, Yer Babe, at a portal, Mukolikora Hobobuli, Ulekori, Tokoi, J. A. Portal, Madrasar, Matikali, Hobi. আৰু শিক্ষকৰ দৰমহাৰ উচ্চ আদিৰ বিষয়ত আপলোড কৰিব লাগিব আমি বৰ্তমানে অসমত যেটো প্ৰৱণতা লক্ষ্য কৰিছো আলকায়দা বা এবিটিৰ যেটো এটা ইনফ্লুয়েন্স এটা তেওঁলোকৰ প্ৰভাৱ বিস্তাৰ কৰাৰ কাৰণে প্ৰচেষ্টা সেইটো গ্ৰোথ কৰিব কাৰণে আমি মুছলিম জনসাধাৰণৰ সহযোগিতা পাই আহিছো কারণ তেখেত লোকৰ সহযোগিতা নহুৱা হলে আজি 32-34% মুছলিম জনসাধারণ থকা অসমৰ নিচিনা এটা জেগাত নিশ্চয় বেয়া কিবা এটা হ'ব পাৰিলেহেঁতেন কিন্তু তেখেত লোকৰ নিচিনা মানুহৰ সহায়ৰ কাৰণে অসমখন এতিয়ালৈকে ভাল হৈ আছে ইয়াত জামিয়াতে উলেমাই হিন্দ আছে আৰু আলী হাদিস আলী সুন্নত নাদুয়া এই আটাইকেইটা গ্ৰুপৰ যার যার নিজর নিজর মাদ্রাসা আছে তেখেতলোকে কিছুমান দায়িত্ব লবলে আমি তেওঁলোকক অনুরোধ করেছো কিছুমান নিয়মাবলী ইতিমধ্যে আছে এই নিয়মাবলীত কেতবোর অতিরিক্ত পয়েন্ট ভরাবলগিয়া হয়তো আসলে আমি সেই বিষয়ে আলোচনা করিলো চর্চা করিলো সেই পয়েন্টখিনি ভরাবর কারণে তেখেতলোকে এগ্রি করেছে আর আমি কইছো যে এটা পোর্টেল এটা হব আৰু পৰ্টেলটো তেখেতলোকে দায়িত্বটো ল'ব কোন মাদ্ৰাসাত কোন মানুহ কোন শিক্ষক আৰু মাদ্ৰাসাটো মাটি কালি কাৰ পৰা পাইছে কোৰ এভৰি লিটল ডিটেইল এখন ইনষ্টিটিউচন থাকিবৰ কাৰণে যিখিনি ডিটেইলছ হাতত থকা উচিত শিক্ষকৰ দৰমহা ক'ৰ পৰা আহিছে কেনেকৈ কি কথা কি বতৰা সমুদায় ডিটেইলছ তেখেতলোকে পৰ্টেলটোত আপলোড কৰিব